আহি পায়ে একদম বগৰী গছলে যাওঁ। বগৰী ঢেৰ লাগিছে আমাৰ একদম সাব চেণ্টাৰত, এজোপা বগৰী গছ আছে, উলমি উলমি বগৰী লাগিছে, বহুত বগৰী লাগিছে। বলক দেখুৱাম আপোনালোকক, খাব পাৰিব, আহিলে মানে খাব পাৰিব, খাব পাৰিব মানে এইবিলাক চাওক, দেখিছেনে দেখিছেনে, হাতেৰে ছিঙি ছিঙিয়ে খাব পাৰি। ৰ'ব বেক কেমেৰা কৰি দিছোঁ, দেখিছে, দেখুৱাম চাব দেই কেনেকৈ পকি আছে, দেখিছেনে দেখিছেনে, এয়া পকি পকি ৰঙা হৈ আছে, তলখন নধৰাকৈ পৰি আছে, বান্দৰে জঁপিয়াই জঁপিয়াই ইয়াত মানে বগৰী তলত একদম ভৰাই দিছে, ভৰাই দিছে মানে সৰি গৈছে যে, কিমান বগৰী লাগিছে দেখিছে, ডাল ভৰি ভৰি বগৰী লাগিছে। কোনোবাই খাই যদি আহিব পাৰে দেই, দোলাখৰীয়া হেলথ এণ্ড ৱেলনেছ চেণ্টাৰত বগৰী পকি আছে, খাই ভাল পায় যদি আহক। বগৰী খাই বেয়া পোৱা মানুহ নাই, ভালেই পায় চবেই, টেঙা হ'লেও। এয়া চাওক কিমান লাগিছে ন, দেখিয়ে ভাল লাগিছে, কিমান ধুনীয়াকৈ বগৰীবোৰ পকি আছে ঐ, হাতেৰেই মানে এনেকৈ ঢুকি পায়। এইবিলাক চাওক, এইবিলাক চাওক, দেখিছেনে এইবিলাক, এইবিলাক দেখিছে, এইবিলাক দেখিছে, বগৰী বহুত আছে, বহুত আছে, বহুত বগৰী, বহুত বগৰী লাগি আছে, আচাৰ কৰিবলৈ নিব পাৰিব। এইবিলাক দেখিছে, ধৰিব পাৰিছেনে, দেখিছেনে, টিংখনৰ ওপৰত বান্দৰ উঠি আছে, মই আহি গ'লোঁ যে বান্দৰকেইটা পলাই টিংখনৰ ওপৰলৈ গ'লগৈ, সেইবিলাক চব কিমান আছে দেখিছে, সেইবিলাক চব, সেইবিলাক চব, সেই ওপৰত দেখিছে টিঙৰ ওপৰত আমাৰ ঢেৰ বগৰী পৰি আছে, ৰ'ব ৰ'ব ৰ'ব, এয়া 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 এয়া, বান্দৰটো আহিছে, বান্দৰটো আহিছে, বান্দৰটো আহিছে দেই, কেনি গ'ল, সেইটো এইটো দেখিছে ন তলত, সি বগাইছে, খা খা, কিমান খাবি খা, খাই থাক, ঢেৰ বগৰী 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 বগৰী, গোটেইখন বগৰী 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 উঠিছে, চা চা চা, দেখিছে ন দেখিছেনে, এয়া খা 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 খা, তহঁতকে দি দিছোঁ আৰু, খা, কিমান খাৱ খা, দেই বোপাই।